আপুনি কি কৈ আছে মই একো বুজা নাই খাটনিয়াৰ দোকানত পাইছো পইচা পইচা কত কিয় লাগিছে পইচা নোহোৱাকে মাংস কেনেকে আনিলি সব বস্তু কাৰণে যে পইচা নালাগিছে বিয়েন লাগিছে বিয়েন মই জানো সি কি ব্ৰেইন লগাই মাংস আনিছে মই তাক সব চাই আছিলো মানে এইটো কে কেজি ওলাইছে ও আৰে কিলো আঢ় কিলো মোৰ তিনি কেজি এটা লাগিছিলে এই তিনি কিলো নহব নহয় আঢ় কিলোহে হব পইচা চইচা নাই এনে আধা কেজিমান দিব পাৰিছে পইচা নহলে কেনেকে দিমে ভাই দিব নোৱাৰিছা পইচা নোহোৱাকে মাংস নিব আহিছে কি হয়েছে কথাটো গন্ডগোল আপোনাৰ লৰা ছোৱালী কেইটা লৰা ছোৱালী মোৰ তিনিজন লৰা দুটা এটা হৈছে কৃষ্ণ কমল এটা হৈছে মুটুকা ছোৱালী এজনী তাইৰ নাম হৈছে মণি ডাঙৰ ল'ৰাটো কৃষ্ণ কমল পুলিচত চাকৰি কৰে বাপেকক এক পইচা নিদিছে মোৰ হৈছে অপাৰেশ্যন কিডনি লিভাৰ উলিয়াই দিছে এতিয়া ডক্টৰক দেখাওঁতে মোক মাংস খাবলৈ দিছে ক'ত পইচা পাম মোক নালাগিছে আচ্ছা ৰব ৰব মই দি আছো আপোনাক আপুনি ৰৈ দিয়ক অকণমান দিয়া দিয়া এক কেজি মান দিয়া তই এনেকে মাংস আনিছ এনেকেই আনিছে মই নিজ চকুৰে দেখিছো এতিয়াহে আচল ৰহস্যটো গম পালো আপুনি দেখিছে যদি দেখিছে সেইটো কথাকে এক্সট্ৰাকে কিয় লগাব লাগিছে দিচ ইজ বেয়া কথা হ'ব দিয়ক আপুনি ব্যস্ত থাকক মই আহিছো পিছত আহিম দেই পাগলটোৱে তিনি কেজি মাংস লৈ আহিছে কি খানা খাব বোলে তিনি কেজি মাংসই ক'ত পালে সেইটোৱেতো জমনি কি জমনি আপোনাক ইমান বেয়া পানী লৰা ছোৱালীয়ে বেয়া পাইছে অ এই কৃষ্ণ কমলটোৱে মোক দেখিব নোৱাৰিছে ডাঙৰ ল'ৰা এতিয়া মোৰ অপাৰেশ্যনকে কিডনি লিভাৰ দুটা উলিয়াই দিছে প্ৰভু ডক্টৰে মাংস খাবলৈ দিছে মই মাংস ক'ত পাম মই মাংস নেখাই নেখাই মৰি যাম এ ৰব ৰব মই আধা কেজি দিম আপোনাক দিয়া দিয়া খাওঁতকে বহাই দিয়া পেপাৰ এখন দিয়া এই ল'ৰা পেপাৰ এখন দিয়া ইয়াত আধা কেজিতকে অলপ বেছি আছে মই দিছো আপুনি খাব দিয়া দিয়া পিছ ল'ৰা ছোৱালীয়ে নিদিছে তোমালোকে দিছা মোৰ বৰ দুখ লাগে এনেকুৱা কথা শুনি আৰু আধা কেজিমান দিব পাৰি নেকি দাদা বেয়া নাপাব মোৰ বিজনেছৰ কথা আছে মালিকক হিচাপ দিব লাগিব নহয় লিভাৰখনো দিছা অ দিছো দিছো লিভাৰো দিছো এ ল'ৰা 10 টকা দেচোন ৰিক্সাত পঠাই দে মানুহজনক বদমাছটো শুনিলে তাৰ কাণ্ড কাৰখানা একেচাই মানে মোক 3 কেজি মাংস আনিবলৈ দিছে মই বোলো ইচকে মইতো 4 কেজি আনিম বুলি ভাবিছো এটা মাংস খানাটো হ'বনে নহ'ব চা তুমি এটা কাম কৰা মাংসখিনি লৈ অলপ বাহিৰতে বহাগৈ যোৱা যাবা যা এইবিলাক কৰিবগৈ যদি কোনোবাই তাক মাৰিলে পিটিলেহেঁতেন তেতিয়া নাই যাওক পইচা দিয়ক গৈ যাওক কিহৰ মাংসৰ পইচা মই কিয় প্ৰশ্ন নকৰিব একদম 3 কেজি মাংসৰ পইচা দিয়ক মই মোহনক দি দিম তাৰ পাছত আপুনি মোহনৰ পৰা মাংস লৈ খানা খাই যি খাই খাই থাকিব মোৰ ক'বলৈ নাই দিয়ক পইচা দিয়ক চেঞ্জ নহ'ব নেকি মেম 2000 টকাৰ নোট মই চেঞ্জ দিম দিয়ক তুমি পকি মানে মই ফচিবগৈ লাগে এই লেকচাৰ বন্ধ কৰক পইচা দিয়ক লওক লওক মোৰ নিচিনা যদি হাবিলদাৰ এটাৰ পৰা পইচা লৈ শান্তি পায় লওক দিয়ক আই ক'লৈ যায় এটিএমৰ পৰা উলিয়াবগৈ লাগিব ইমান কেচ টকা লগত লৈ নুফুৰো নহয় Ah!
কান্দাল ইফালে আছে, এইডাল আজি দা ভাই। তিনি কেজি মাংস মানুহ চাৰিটা ভাগ পৰিব জানো? মোক লুটিবলৈ তই ভূমিষ্ঠ হলি, মোক ধ্বংস কৰিবলৈ তোৰ আবিৰ্ভাৱ হৈছে। আচলতে কেছটো কি হৈছে? একদম নামাতিবি, মোৰ লগতো নাথাকিবি, অকলে থাকিবি। মোক কিয় আকাশ হোৱা কৈলে উৱা? আপুনি এটিএম যোৱাই নাই এতিয়ালৈকে? যাওঁ যাওঁ। এটিএম কিয় যায়? প্ৰেচাৰটো জুখি আহোঁ। ও মাংস খাব যে। এটা কঠাল পানা পাই খাই চুৱানা আ। বাৰু, সি যে বুজিলে মুখেৰে শব্দ কৰিব মানা কৰা বুলি। শ্ৰোতা ভীম, তই মোক মাৰিব খুজিছ নেকি? হা, মাৰিব খুজিছ? কি ওলা ওলা বুলি কৈছ? ওলা ওলাই বাপৰে, মোৰ লগে লগে শুই দিছে। তই মোক কিয় পেলালি? পৰি আছে, উঠক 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 উঠক। বেমাৰী মানুহ কিয় পেলালি তই? বুঢ়াই মোক নিজে টনা আজা কৈছে, নিজে উঠিব নৈছে, তাৰপিছত মোক কৈছে, মোক কিয় ৰাস্তাত পেলাই দিছে? তোক মই ঘৰৰ পৰা যাব দিছো নে? কিয় যাম? আজি মই আচাৰ চাক লগ কৰিবলৈ আহিছো। আগতে মই বাৰে বাৰে কৈছো, মোৰ ঘৰত বেছি চাউণ্ড নকৰিবি। কিয়? কেনে কওকচোন। হাৰ্টৰ প্ৰব্লেম আছে, বেছি চাউণ্ড ল'ব নোৱাৰো মই। ভালকে মোক বুজাই কওকচোন। ওলা ওলা। ভালকে পঢ়িছে হাত পাছ কৰিছে, যদি বেয়াকে পৰিছে হাত ফেল কৰিছে। এখন বেকা কিয় হৈ যায়? খুৱাইদ কি খবৰ? খটোৱা নেকি? কোন খুৱাইদ? এই দেউতা খবৰ সুধিছো, বোলো খন্দচা খুৱাইদ কি খবৰ আছে? অ দেউতা, ভালে আছে ভালে আছে, ফাংচন বিলাক জামৰি আছে, একদম ঠিক আছে। বৰ ধুনীয়া দোকান এখন খুলি চাওঁ। তাকে খুলি দিলো ঈশ্বৰ কৃপা। মই কৈছো নামটো তাতকৈ ধুনীয়া আঁকি চাওঁ। হয়নে? এনে কি নাম ৰাখিছো বাৰু? ছোৱালী, তোমাৰ নাম নহয় দোকানৰ নামটো। মানে দোকানৰ নামটো যিটো আঁকি চা, বহুত ধুনীয়া আঁকিছা, বেলেগে কিন্তু আঁকিব নোৱাৰি। তাকে কি ৰাখিলেনো এনে দোকানৰ নামটো? তাকে কিনো আঁকিছা? গুড মৰ্ণিং, গুড বণ্ডিং, গুড বণ্ডিং। সেই দোকানৰ নামটো গুড মৰ্ণিং, গুড বণ্ডিং, গুড মৰ্ণিং, গুড মৰ্ণিং। মা ডগ্স বহুত ধুনীয়া নাম আঁকিছা। এনে কিয় খুলিছা? হে এনে খুলিছো, এনে খুলিছা? অ এখা আকৌ কি কথা কৈছা?
আনে ভিতর যান মাল আছে এনে এনে খুবাইছা এই দোকানত এনে এনে কিয় খুয়ামগে আক খালি কম পয়সার ভাল বস্তু খুয়াইছ কম পয়সা ভাল বস্তু কৈছে এটো কি আছে হে এটো বটা চৰাই কনি ইষ্টিলত ইমান দাগ আছে হে এটো এনে কোৱাই ডায়াবেটিস চোৱা কণী মানুহক খোৱা আছে মানে কুকুৰা খিনা হৈ যায় যে বেমাৰটো ডায়াবেটিস অ ইমানডাল কণী শুকাই খুনাই একন হৈ গৈছে ডায়াবেটিস হৈছে হে এইটো চাইজটোৱে ইমান তেতিয়া চৰাইজনীৰ চাইজটো কিমান আছে চৰাইজনীটো কণীটোতকৈও সৰু তুমি যোৱা যোৱা এই বেপাৰৰ সময়ত মানে ই সদায় সদায় আহিব এনে মাইৰ নামটো কি আছিলে কাৰ অনিমা কেওঁ অনিমা কেওঁ এইটো মানে আলু পিয়াজ কাটিম ৰ মাংস দিয়া বস্তু এটা কাটিছে আপুনি কি গাজৰ কাটি আছে অ আৰে মই উৎপাত লগাইছো কিয় হা মোৰ উৎপাত নলগাইছো আজি মাংসই উৎপাত লগাই আছে মাংসই মোক সুধি আছে মোক কেৰাহীত কেতিয়া খাইছো অলপ ধৈৰ্য ধৰচোন তই ধৈৰ্য লোকৰ পইচা খোৱা মাংস বহুত দিন ধৈৰ্য ধৰিছে বাচ্চাটা আজি দমচতে নিজে পইচা দি মাংস আনিছে মই কৈছো ধৈৰ্য আল ছিগি গৈছে এই তোৰ আজি ইমানকৈ খানা খোৱাবলৈকে কি হল মোক হা ধুনীয়াকে পিয়াজটো এতিয়া ভাজি দি দিম আদা নহৰু কণ ধুনীয়াকে দি দিম মাংসটো বহাই দিম খাবই পাৰিবি ও কেঁচা মাংস মানে কেঁচা হৈ আছে হৈ গ'ল কিমান সময় লাগে চা চা চাবি দে কি সুন্দৰ গোন্ধাইছে ইমান গেলা গোন্ধাইছে ৰাইট নহয় ক'ত পালি তই তলত পাইছো দে দে অ তুমি পাঘন মনে মনে মানে দি আছা খাসকে দিম এইটোৰ গোন্ধ ল নেপালী কাটন দি দিম আকৌ ব্ৰইলাৰটো বহুত হট আছে আঢ়ৈ কেজি ফ্ৰিজত ৰাখিছো আধা কেজি বনাই দিছো কাইলৈ ৰাতিপুৱা আহিবি বাকীখিনি বনাই দিম চাহৰ লগত মাৰিবি আপুনিও লগে ভাগে খাকচোন ৰবা মই দি লওঁ কেইটামান দিয়ক প্ৰেচাৰত নাই নহয় ইনো ভাত বনাইছে আপুনি মোৰো ভাত নাই খোৱা নাই মোৰ পৰাই দিব টেষ্টি হৈছে চাগে যাব আজি বলে মাতি লোৱাটোক ভাত নাই বুলি কৈছে দিবলেতো দি ল দিব তই খাব পাই আৰু লাগিবনে দিয়ক বা বয়সটো চাই ভাল ধৰে দেই ইয়াক কি খল লাগে এই মাংসটো কেনেকুৱা আছে বনোৱা টেষ্টি মই মণিক সুধিছো ৰাতি মানুহে ভাতটো কমাই খাব লাগে জানো ইমানখিনি মেইনটেনেন্স কৰিছো কাৰণে মই আজি জোখৰ ভাত কিটাহে খাওঁ মই ভাত নাখাওঁ দে হাত ধু তেতিয়াহ'লে নহয় নহয় এইকেইটা ভাত আপোনালোকো নাটিছে মোৰ একো নাটিছে তাতকে দুইখিনি মিলাই আপুনি খাই দিয়ক মোলে চাউলটো বহাই দিব চা বুজিছো দে তই লৈ লাৰপিছত খাব হয়নে নহয় আকৌ এবাৰ ধুবই লাগিব এইবাৰ শেষ হোৱাৰ কাৰণে ধুৱাই দিছো কি কৰি আছে পিতকলি লৰা চবাৰ ভাত খুজি খায় নেকি কথা ক'বলৈ আহিছে ফ্ৰিজত কিন্তু আঢ়ৈ কেজি মাংস এতিয়াও জমা আছে ৰাতিপুৱা আহি খাবি কৈছো নহয় এতিয়া খাই যাওঁ এইবিলাকৰ পাকস্থলীয়ে নে চকাৰ টিউবে ফুলিয়ে গৈ থাকে নেপায় ওলা ক'ত খুজিছ ওলা একদম ওলা বুলি কৈছো নহয়
আজি মোক ভাতকেইটা কমপ্লিট কৰিবলৈ নিদিলে চা প্ৰথমে এক থালি ভাত দিছো তাৰপিছত মই নিজে খুজিছো সৰ্বমুঠ ছবাৰ খুজিছ মাই দিছো মোৰ ভাগৰ ভাত দিছো এনেকুৱা ঠাইতে চৰু খালি কৰা আলহী আমাক নেলাগে দে ওলা ঐ চা মাংস অকণমান দিব এনেকে কষ্ট কৰি মই ভিক্ষা খুজি খুজি মাংস আনিছো বাকীখিনি মাংস তোমালোকে এনজয় কৰিবা মাংসৰ পইচা দি দিছো নে নাই 20 টকা বাকীখিনি দিওঁতে মোৰ কিমান সময় লাগে দুবছৰ ওলা ভালকে যাবি যা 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 ভালকে যাবি দে তই কি হল আকৌ ভাকেমান বহাই দিয়কে যাওক হে প্ৰভু বহ বহ মই ভাত বহাই আছো মোলে মাজৰ জেগা আকৌ নেই দুইটা দুফালে কেনেকে শুই আছে চাচোন খোবা বান্ধি কিয় খুজিছা মণি মোৰ বিষাব আপোনালোক দুটা ইমান চিঞৰ বাখৰ কৰে উচ্চ মানুহ খা পাই যা আমাৰ লগত শুই আছিল আপোনালোক দুটাৰ মাজতে ফাক এটা পাইছো শুই দিছো দে শু মৰ
আপনি কলাই যা নুশু ইয়াত বাহিরতে শুনগে তিনটা শুন নালাগে অন্যা মাতিবি শুই থাকা ফেলে মনে মনে পাগলবোরে ৰাতিও খোৱাৰ শান্তি নিদিয়ে মানে আহব এতিয়া খোৱা একেবাৰে মৰ পাগল চবে চব মানে কোৱা কে মানে মানে গল কেইটা কিয় গল মোৰ মানুহজনী মই যাম তিনি ওলাইছা সি মোৰ মই যাম।